আসামিজ এডুকেশন ইউটিউব চ্যানেলটলে আপোনালোক সকলোকে স্বাগতম জানাইছো। অবশেষত ভাল খবরটো আহিলে আপোনালোকৰ সকলোৰ বাবে বহুত বহুত ভাল খবর। ইয়াতে চিফ মিনিষ্টাৰ আসাম তেওঁ টুইট কৰি জনাইছে গভট অফ আসাম এজ পাৰ দা কমিটমেন্ট অফ ACM ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ইজ ষ্ট্ৰিট ফাষ্ট ইন ইটছ গ'ল টু প্ৰভাইড 1 লাখ গভ জবছ টু দা ইউথ অফ দা ষ্টেট। আৰু তেওঁ জনাইছে যে অভাৰ 32,000 পোষ্ট উইল বি এডভাৰটাইজ উইদিন ছেপ্টেম্বৰ 10, 2023 টু গ' অভাৰ এণ্ড বিয়ণ্ড দ্য প্ৰমিছ অফ 1 লাখ জবছ। চ' তেওঁ টুইট কৰি জনাইছে যে 32,000 পোষ্ট মুকলি হ'ব এডভাৰটাইজমেণ্ট 10 ছেপ্টেম্বৰ 2023ৰ ভিতৰত। চ' তেওঁ আচলতে 1 লাখ নিযুক্তিৰ পূৰণৰ দিশত গৈ আছে। চ' ছেপ্টেম্বৰৰ 10 তাৰিখ 2023ৰ ভিতৰত 32,000 পোষ্ট এডভাৰটাইজমেণ্ট মুকলি হ'ব। ইয়াতে গোটেইখিনি আপোনালোকে চাই ল'ব কি কি বিভাগত ওলাব, মই এবাৰ দেখাই দিছোঁ। ইয়াতে ওপৰতে উল্লেখ কৰা আছে যে ফুলফিলিং প্ৰমিছেছ ক্ৰিয়েটিং এমপ্লয়মেণ্ট জবছ বনাজা ফৰ দ্য য়ুথ অফ আসাম গয়িং অভাৰ এণ্ড বিয়ণ্ড দ্য প্ৰমিছ অফ 1 লাখ জবছ গভট অফ আসাম উইল টেণ্টেটিভ এডভাৰটাইজ অভাৰ 32,000 পোষ্ট ইন ভেৰিয়াছ ডিপাৰ্টমেণ্ট। এতিয়া ডিপাৰ্টমেণ্ট ৱাইজ দিয়ে থোৱা আছে, হোম ডিপাৰ্টমেণ্টত যদি চাই তেতিয়াহ'লে নাম্বাৰ অফ পোষ্ট ওলাব 4,097 পোষ্ট ওলাব, 4,097 পোষ্ট ওলাব। হেল্থ আৰু FW মানে ফেমিলি ৱেলফেয়াৰত ওলাব 5,105, 5,105 পোষ্ট ওলাব। এডুকেশ্যন ডিপাৰ্টমেণ্টত ওলাব 10,299 পোষ্ট মানে 10,299। PNRD ডিপাৰ্টমেণ্টত ওলাব, পঞ্চায়তত ওলাব আচলতে 1,176 ওলাব, 1,176। আৰু গ্ৰেড 3 ওলাব 7,073 আৰু গ্ৰেড 4 ওলাব 4,939। আৰু টোটেল পোষ্ট যদি চাই তেতিয়াহ'লে 32,679 ওলাব, 89 ওলাব, 32,689 পোষ্ট মুকলি হ'ব ছেপ্টেম্বৰৰ 10 তাৰিখলৈকে। ভেকেঞ্চিজ টু বি এডভাৰটাইজ বাই ছেপ্টেম্বৰ 10, 2023। চ' অতি সোনকালে আহি আছে। চ' আপোনালোকৰ কাৰণে বহুত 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 ভাল খবৰ। অৱশেষত ভাল খবৰটো আহিলে, হিমন্ত বিশ্ব শৰ্মাদেৱে যেনেকৈ কথা দিছিলে তেনেকৈ কথা ৰাখিছে তেওঁ। তেওঁক প্ৰথমতে বহুত বহুত ধন্যবাদ জনাইছোঁ, মাননীয় মুখ্যমন্ত্ৰীগৰাকী, আৰু যাতে তেওঁ অতি সোনকালেই এইকেইটা পোষ্ট মুকলি কৰি দিয়ে তাৰে কামনা কৰিছোঁ। আৰু আপোনালোকে যদি আসামিজ এডুকেশ্যন ইউটিউব চেনেলটো চাই ভাল পায় চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো লাইক কৰিব। ধন্যবাদ।